সহযোগ কৰিছে আগবঢ়োৱা হৈছে নতুন সুপার স্প্লেন্ডাৰ 125 সিসি সুপার পাওয়ার আৰু সুপার স্টাইলৰ হৈতে কুয়েকা রোডস ফিউল ফর দ্য রিয়েল ফিট বাহামাস কিপ চিলিং কিপ ফ্লিপিং আইনা আইনা বুজিছাই নহয় ঠিক আছে এতিয়াতো সকলোবোৰ ঠিক হৈ গ'ল ইমান দুখ লগাকৈ কৈছে যে ঠিক আছে বুলিয়ে ভাবিমনে সকলোবোৰ শেষ হৈ গ'ল বুলিয়ে ভাবিম মাজে মাজে কিন্তু একো ভাবিয়ে নাপাওঁ আপোনাৰ মুখৰ পৰা কিন্তু মই এইবোৰ কথা শুনিবলৈ নাহো খুৰী মোৰ আগত পাৰিলে এনেকুৱা কথাবোৰ নক'বচোন সেয়া মই আপোনাক কৈছো নহয় আপুনি এনেকুৱা কৰিলে অনামিকা বাই কষ্ট পায় জানি বুজিনো তেওঁক কিয় কষ্ট দিয়ে হয় দিয়া আজিৰ পৰা এনেকুৱা কথা নকওঁ আসল কথা হেইটো নহয় আপোনাক মানসিকভাবেই হোক বা শারীরিকভাবেই হোক সুস্থ রূপত দেখিলে মোৰ এই কষ্টবোৰ সার্থক হোৱা যেন লাগে কিন্তু যদি সদায় একেদৰেই দেখি থাকো মোৰ নিজকে হাৰি যোৱা যেন লাগিব মই চেষ্টা কৰিম অনামিকা তোমালোকে ভাল পোৱাৰ দৰে থাকিবলৈ মই চেষ্টা কৰিম গুড এতিয়াহে মোৰ মনটো ভাল লাগিছে আচ্ছা এতিয়া ভাল নিউজ এটা পালো যেতিয়া মই আৰু দেৰিকৈ নাথাকো তুমি যোৱাই নেকি অঁ মনটো ভাল লাগি থাকোঁতেই গুচি যোৱাই ভাল মই আকৌ তুমি ভাতকেইটা খাই যাবা বুলিহে ভাবিছিলোঁ নাই খুৰী ভাত খাবলৈ এতিয়া সময় নহ'ব ভাত খাবলৈ বাৰু মই বেলেগ এদিন আহিম আৰু এদিন আপোনাক কামাখ্যালৈও লৈ যাব লগা কথা আছে নহয় অঁ খুৰীয়ে যোৱাৰ কথা কৈ আছে নিম নিম এইকেইদিনতে খুৰীক লৈ যাম তুমি এটা কাম কৰিবা কওকচোন কোনদিনা আমি বহিব পাৰিম মানে স্কুলৰ কাৰণে সেইটো খবৰলৈ মোক ইনফৰ্ম কৰিবা মই এতিয়া গৈ থাকোঁ অ'কে খুৰী আহিছোঁ ঠিক আছে মই তেওঁক আগবঢ়াই থৈ আহোঁ ঘৰত বা কোনোবা আছেনে নাই ব'লাচোন তুমি ইয়াত যে অঁ মই খুৰী খবৰ এটা লওঁ বুলি আহিলোঁ ভালেই কৰিলা ঘৰৰ মানুহ খবৰ খাতি লৈ নাথাকিলে কেনেকৈ হ'ব ঘৰৰ মানুহ বুলি খবৰ ল'বলৈ অহা বুলি ক'লে ভুল হ'ব মই একচুৱেলি মানৱ ধৰ্মহে পালন কৰিছো কি মানৱ ধৰ্ম পালন কৰিছাহে তুমি এওঁলোকৰ লগত মোৰ কেনেকৈ ৰিলেশ্যন হ'ল মইতো আপোনাক কৈছিলোঁ এইবিলাক মনে সজা কাহিনী বাদ দিয়া সঁচা কথা কোৱা আমি আজি সঁচা কথা জানিবৰ কাৰণে তোমালোকৰ অফিচলৈকো গৈছিলোঁ কিন্তু ইকবালে যথেষ্ট বুদ্ধি কৰি আমাক তাৰ পৰা ঘূৰাই পঠিয়ালে ভবা নাছিলোঁ ইয়ালৈ আহি তোমাক লগ পাই যাম বুলি আমাৰে হয়তো ভাগ্য ভাল যে তোমাক লগ পাই গ'লোঁ আমি আচলতে এইখন ঘৰৰ লগত তোমাৰ সম্পৰ্ক কি সেই কথাটোহে জানিবলৈ আহিছিলোঁ এতিয়া তোমাক লগ পালোঁ যেতিয়া পোনে পোনে সুধিছোঁ তুমি এনেকৈ ৰূপ ধৰি থকাৰ কাৰণ কি তাৰমানে মোক গৌৰী বুলি ভবা কথাটো আপোনালোকৰ মনৰ পৰা যোৱাই নাই মনৰ পৰা যোৱা নাই নহয় কেইটোৱে সঁচা তুমি কি কাৰণে আমাৰ গাৰ ওচৰতে থাকি আমাৰ পৰা লুকাই ফুৰিছা তোমাক বিচাৰি মই গোটেইখন ঘূৰি ফুৰিছো তোমাৰ অকণো বেয়া লগা নাইনে মইতো অকল মোৰ ল'ৰাটোৰ স্বাৰ্থতে তোমাক বিচাৰি ফুৰা নাই তোমাক ঘূৰাই অনাটো আমাৰ দায়িত্ব বুলি ভাবিহে তোমাক বিচাৰি ফুৰিছো অথচ তুমি আমাৰ চকুৰ সন্মুখতে লুকা ভাকু খেলি থকাৰ কাৰণ কি তুমি আজি আমাক সঁচা কথা ক'বই লাগিব ঠিক আছে কম আপোনালোকৰ মনৰ সন্দেহটো আঁতৰি গ'লে মোৰ কাৰণেই ভাল হ'ব আপোনালোকে মই অনামিকা নে গৌৰী জানিব খুজিছেতো তেনেহ'লে বলক কলৈ কোনোবা এজন উকিলৰ ওচৰলৈ উকিলৰ ওচৰলৈ কিয় মই মোৰ পৰিচয় এজন উকিলৰ আগত দাঙি ধৰিম কিন্তু যদি মই গৌৰী বুলি প্ৰমাণ নহয়
তেনেহলে মোক মিছাতে গৌরি সজাই মোক মানসিকভাবে প্রেসারাইজ করার বাবে মই আপনার উপর মানহানির কেস দিম। আপনার এগ্রি নে? এগ্রি যদি এটাই বল। গৌরীবার শহুর শাহু কিয় আহিছিল আর এনেক ঘরের বাহিরের প্রায় গুছি গেল যে না জানো তোমাক কিবা সুধিছিল নাকি? মোক একো সোধা নাই, অনামিকাবার লগতহে কথা পাতিছিল। কি কথা পাতিছিল মো ভালদরে গম নাপাও। তেওঁলোকে অনামিকাক লগ করবলে আহিছিল? সেইবোৰ মই একো নাজানো। তেওঁলোকে অনামিকাক কিয় লগ করবলে আহিছিল আর আমার ঘর এনেক নুসুমাক কিয় গুছি গেল? নজনা কথা এটা চিন্তা করে থাকলে জানো কিবা লাভ হব? নহয়, মই কথাটো কিন্তু বড় আচরিত পাইছো। হব দিয়ক, মই সুবিধা মিলাই অনামিকাপাক কথাটো সুধিম। এতিয়াও আপুনি এনেকে অযথা চিন্তা করে থাকিব নালাগে। লাজ পো আর অদরকারীভাবে সময়খিনি পার হওয়ার বাইরে একো কাম নহল। কিয় যে গৈছিল নহয়? আপুনি কথাখিনি মুকেই কৈছে নেকি? ইয়াত আর দ্বিতীয় কোনোবা আছে নেকি? যোৱাৰ কথাটো আপুনি সন্মতি দিছিল। এইয়া তুমি ভুলটো বুঝিলাই নহয়। মই তোমাক দোষ দি কথাটো কোৱা নাই, সামগ্রিকভাবে গোটেই ঘটনাটোর ওপরতে কথাখিনি কৈছো। অসুখীয়া লড়াটোক ঘরখনত এনেকৈ অকলে অকলে এৰি থৈ আমি দুয়োটা মানুহ ওলাই যোৱাটো উচিত হল না বাৰু? কি চাই আছে? তুমি মোক ইয়ালৈ কিয় মাতি আনিছা সেইটো কোৱা। আপোনাক শেষবাৰৰ কাৰণে কথা এটা সুধো বুলি ভাবিছো। হা? শেষবাৰৰ কাৰণে? শেষবাৰৰ কাৰণে? কি ভয় লগা কথাবোৰ কোৱা হে? কিয় ভয় খাইছে নেকি? নহয়, এনেকুৱা কথাবোৰ ক'লে কোনে ভয় নাখাব কোৱাচোন? ভয় খাইছে ঠিকে আছে, কিন্তু এই ভয়টো কামত ৰাখিবলৈ চেষ্টা কৰক, সকলোৰে কাৰণে ভাল। ক'ৰবাত তুমি মোক ভুল ভাবি আছা নহয়নে? ভুল আৰু আপোনাক? আপুনিতো গোটেই মানুহটোৱে ভুল, বেলেগকৈ ভুল বুজিবলৈ আৰু একো নাই। কি? আপোনাৰ চিন্তাধাৰা ভুল, আপোনাৰ কাম কাজ ভুল, আপোনাৰ পৰিকল্পনা ভুল, মুঠতে আপুনি গোটেই মানুহটো এটা ভুলৰ সমষ্টি। মই যদি ইমান ভুল মানুহ বুলি তুমি জানাই তেনেহ'লে মোক কাম কৰিবলৈ ৰাখিছা কিয়? এইটো কথা ময়ো বুজি পোৱা নাই যে বছে আপোনাক কিহৰ কাৰণে কামত ৰাখিছে। মই মাত্ৰ এটা কথাই আপোনাক ক'ব খুজিছো, তচিন্দাৰ লগত আপুনি কি কাম কৰিলে মনত আছে নহয়? এনেকুৱা এটা কাম কৰাৰ পাছতো বছেতো আপোনাক মাৰি পেলাব লাগিছিল, কিন্তু তাৰ ঠাইত আপোনাক চাকৰি দিলে। মই সেইটো কথাৰ কাৰণেইতো বছৰ ওচৰত মই চিৰজীৱন কৃতজ্ঞ। কৃতজ্ঞতাৰ কথা যদি আপুনি ইমানেই বুজি পায় তেনেহ'লে অফিচত যি কাম কৰিবলৈ দিছো সেইটো কামত মন দিয়ক। অফিচৰ কামৰ বাহিৰে যদি আপুনি বেলেগ কামত হাত দিয়ে মই কিন্তু আপোনাৰ মুখা খুলি দিম, আৰু তাৰ পাছত ময়ো চাম শহুৰৰ ঘৰৰ মানুহে আপোনাক কেনেকৈ ৰক্ষা কৰে। মনত ৰাখিব। আইনা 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 মৰমে কন্দিবি না, আইনা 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 মৰমে কন্দিবি না।
সচিন, তই কিয় এনেকৈ ভয় কৰিছ? সচিন, সাসন, আমি আহিলো নহয়। অ মা, মোৰ ভয় লাগে, মোক এৰি নাযাবা মা, মোক এৰি নাযাবা। নাযাওঁ নাযাওঁ সচিন, তোক এৰি আৰু আমি কলৈকো নাযাওঁ। তই ভয় নকৰিবি সচিন, আমাৰ ভুল হৈছিল, তোক আমি আচলতে এনেকৈ এৰি থৈ যাব নালাগিছিল। দেউতা, মোক এৰি থৈ নাযাবা, নাযাবা। অ নাযাওঁ নাযাওঁ, তোক কেনেকৈ এৰি থৈ আৰু আমি কেতিয়াও নাযাওঁ সচিন, কেতিয়াও নাযাওঁ। ক'ত যাওঁ বুলি ক'লা তুমি? প্ৰথমতে সুকন্যাহঁতৰ ঘৰলৈ যাম, তাৰপিছত চাওঁ ক'ত যাওঁ। কিয় যোৱা? কথাটো পাতিবলৈ আকৌ। কথা? কি কথা? মিউজিক স্কুলৰ কথাটো। অঁ মই পাহৰিছিলোঁ। তাকে, মোৰ মতেদি শুভ কামত দেৰি কৰি থাকিব নালাগে, কথাও সোনকালে হ'ব লাগে, কামো সোনকালে হ'ব লাগে। হ'ব দিয়ক, মই এতিয়া আহোঁ, বেছি দেৰি নকৰোঁ, আপুনি চিন্তা কৰিব নালাগে। হ'ব দিয়া। মানুহখিনিৰ পৰা যদি ফুল্লি ছাপৰ্ট পাওঁ তেতিয়াহ'লে কালিলৈকে মিটিংখন পাতিয়ে দিম। আগতে কথাখিনি পাতি লোৱাচোন, তাৰপিছত চোৱা কি হয়। তাকে, মই আহোঁ দিয়ক। গৈছিল নেকি কার্তিক দা? কেইমাত্র লাস্ট ওয়ার্নিং দি আইছো। লাস্ট ওয়ার্নিং? অঁ। কি কলে? অফিসৰ কামবোৰত তেওঁ যি কৰিছে সেইটো মই এৰিছো, কিন্তু এতিয়াৰ পৰা যদি তেওঁ ঘৰৰ কামবোৰতো গণ্ডগোল লগাব আৰম্ভ কৰে মই কিন্তু তেওঁৰ মুখা খুলি দিম। কিন্তু ইকবাল, এতিয়াৰ পৰাতো তেওঁ বেছি সাৱধানহে হ'ব। সাৱধান? অঁ, এতিয়াৰ পৰা তেওঁ যিবোৰ কাম কৰি আছে সেইবোৰ ধৰা নপৰাকৈ কৰিবলৈ যত্ন কৰিব। তেওঁ যিয়ে যেনেকৈ নকৰক কিয়, মোৰ চকুৰ পৰা যে হাত সাৰিব নোৱাৰে সেইটো একদম সঁচা কথা। সচিন্দাৰ মাক দেউতাক যে ইয়ালৈ আহিবলগীয়া হ'ল কাৰ কাৰণে বুলি ভাবিছে? একমাত্ৰ কাৰ্তিক দাৰ কাৰণে। জনাই নজনাই যে তেওঁ কিছুমান উল্টা পুল্টা কথা লগাই আছে সেইটো একেবাৰে সঁচা কথা। সেইটো বাৰু মই বুজি পাইছো। আৰু গণ্ডগোল লগাবলৈ দিব নোৱাৰি, সেইকাৰণে ৱাৰ্ণ কৰি দিছো। আৰু এটা কথা, এইবাৰ যেনেকৈ নহওক সচিন্দাক সুস্থ কৰি তুলিবই লাগিব। সেইটোতো হয়েই, তেওঁ সুস্থ হৈ পৰিলে আমাৰ কামবোৰ ইজি হৈ পৰিব। সেইকাৰণে মই আজি বিশাল দাহঁতক মাতিছো, আমি চাৰিওজনে মিলি সচিন্দা কেনেকৈ গৰিবৰ লগত মুখামুখি কৰিব পাৰি তাৰ চেষ্টা কৰিব লাগিব। আজি? অঁ আজি। ক্লাছ শেষ হোৱাৰ পিছত তেওঁলোকক আমি লগ ধৰিম, আপুনি ৰেডি থাকিব। অ'কে। আপুনি গম পাইছেনে নাই, আমাৰ ইয়াৰ ল'ৰা ছোৱালীবিলাকক তাই নাচ গানো শিকাব বোলে। কবিতা আৰু অনামিকাৰ কথা কৈছোঁ আকৌ, সিহঁত দুজনীয়ে কি আলোচনা কৰিছে একো ঠিক নাই। চাওকচোন, ক'ৰ ছোৱালী কি কথা, অথচ আমাৰ ঠাইখিনিৰ কথাও ভাবিছে। ধেমালি নেকি? আপুনি আকৌ নেলাগে, নকৰিব, সেইবোৰ নক'ব দেই। সিহঁতে কিবা এটা ভাল ভাবি আগবাঢ়িছে, কৰিবলৈ দিয়ক। আপুনি আহি পাই ঢেৰ কিবা কিবি পৰিৱৰ্তন দেখিবলৈ পাব যেন পাইছোঁ। হয়, ঠিক আছে। কি শুলে না? শুইছে। মোৰ কি অনুভৱ হৈছে জানা? আমি যেন প্ৰতিটো কাম আবেগত কৰি থকাৰ দৰে হৈছে, যাৰ কাৰণে আমি কোনো কামতে সফল হ'ব পৰা নাই। কষ্টবোৰতো পাইছোৱে, সমস্যাও বাঢ়িছে। এতিয়াৰ পৰা এটা কাম কৰিব লাগিব। কি কাম? কাম এটা কৰিবলৈ লোৱাৰ আগতে আমি 10 বাৰ চিন্তা কৰি ল'ব লাগিব যে আমি কৰিবলৈ লোৱা কামটোত আবেগ জড়িত হৈ আছে নে যুক্তি আছে, এইবোৰ কথা চিন্তা কৰিহে আমি কামবোৰ কৰিব লাগিব। নে তুমি কি কোৱা? আজিৰ কথাটোৱে চোৱাচোন, আমি জানো নাজানো তাক অকলে এৰি থৈ গ'লে কি প্ৰব্লেম হ'ব পাৰে, তথাপিও আমি তাক এৰি থৈ গ'লোঁ। ৰিজাল্টটো কি পালোঁ দেখি চাই, বিশেষ একো নহ'ল বুলিহে হোৱা হ'লে বাৰু কি হ'লহেঁতেন? যাৰ কথা চিন্তা কৰি আমি কাম কৰিছোঁ সিয়েই যদি নক'ব, আৰু একো নক'ব। মই মুখেৰে একো নক'লেও যি বুজিব লাগে বুজিছো। হ'ব দিয়া, মই তাক এবাৰ চাই আহোঁ। ক
কিন্তু যেহেতু এটা মোর ইম্প্রেশনটো ওর ভাল নহয় গতি আমি বেলে কিনা একটা উপায়হে উলিয়াব লাগিব। মই একো ভাবিয়ে পোৱা নাই। এতিয়া আর মোর দ্বারাও উপায় উলিয়াটো সম্ভব নহব। তেনেহলে কি হব এটা? মই কথা এটা ভাবিছো। কি? বৌ বিশালদাহঁত আহিছে। হয় নেকি? হয়, মোক এইমাত্ৰ ফোন কৰিছিল। আমি গৈ থাকোঁ নেকি? ঠিক আছে, আপুনি ওলাই আহক, মই বাহিৰতে ৰৈ আছোঁ। অ'কে। ৰবা কাৰ্তিক, আজি তোমাৰ হৈছে কি? কি হোৱা দেখিলা? এনেদৰে অহা যোৱা কৰি আছা যে। এই ইয়াত তোমাৰ অসুবিধা কি? মোৰ একো অসুবিধা হোৱা নাই, অহা যোৱা কিয় কৰি আছা জানিব বিচাৰিছো। এই হ'ল আৰু। কি? এই মই যদি ঘৰলৈ আহোঁতে যদি উত্তৰ দিবলগীয়া হয়, মই কেনেকৈ জীয়াই থাকিম সেইটোৱে ভাবি নোপোৱা হৈছো। অফিচলৈ যোৱা মানুহটো যদি কিয় উভতি আহিছা বুলি সোধোতেই জীয়াই থাকিব নোৱাৰা অৱস্থাত হৈ পৰিছে। মই তোমাক আৰু সুধিম কি? জীয়াই থাকিব নোৱাৰা অৱস্থা হোৱাকৈ মই তোমাক ইমান ডাঙৰ প্ৰশ্ন কৰিলো নে? সুধিছা, তোমাৰ এই প্ৰশ্নবোৰৰ উত্তৰ দি সঁচাকৈ মই অতিষ্ঠ হৈ গৈছোগৈ। হয় নেকি? হয় নেকি নহয় ইনচাল্ট কৰি কথা নকবা, নিজে কি কৰি আছা এবাৰ ভালকে ভাবি চোৱা। নাভাবো, কিবা ভাবিব লগা আছা বুলি মই নাভাবো। যদি ভাবো মই বেলেগ এটা কথাহে ভাবিম। কি? তোমাৰ এনেকুৱা এটা কথা চলি আছে যিটো কথা তুমি মোৰ পৰা লুকাব বিচাৰিছা। হয় নেকি? তুমি এটা কাম কৰা, থানাত মোৰ ওপৰত এটা এণ্ট্ৰি দি দিয়া। কিহৰ কাৰণে? থানাত মোৰ এগেইনষ্টত এটা ভালকে এণ্ট্ৰি দি দিয়া, তেতিয়া থানাই মই ক্ৰাইম কৰিছো বুলি মোক ঘৰৰ পৰা উঠাই লৈ যাবহি আৰু ভালকে দুপিটনমান দিব। আৰু তেতিয়া তুমি মই কত কি কৰি আছো ভালকে গম পাই যাবা। হলটো? কোৱা, কি ক'ব বিচাৰিছা? কথা সেই একেটাই, জচিন্দাক যিমান সোনকালে পাৰি সুস্থ কৰি তুলিব লাগে। সময় যথেষ্ট হ'ল, আৰু ৰৈ থাকিব নোৱাৰি। জচিন্দাক যেনেকৈ নহওক অনামিকাই গৌৰী বুলি কনভিন্স কৰাবই লাগিব। বৌয়ে যিটো বুদ্ধিৰ কথা কৈছে সেইটো ঠিকেই আছে, কিন্তু আচল কথাটো হ'ল জচিন্দাক আকৌ এবাৰ বৌৰ মুখামুখি কৰোৱাটো। সেইটোৱেইতো প্ৰব্লেম, খুৰীয়ে কোনো কাৰণতে তাক বাহিৰত ওলাবলৈকে নিদিয়ে। জানো, কিন্তু আমি তেওঁক উলিয়াই আনিবই লাগিব। প্ৰথমতে ময়ে কিবা এটা কৰিব পাৰোঁ নেকি ভাবি চাইছিলোঁ, কিন্তু যিহেতু এতিয়া মোৰ ইম্প্ৰেশ্যনটো তেওঁলোকৰ ওচৰত ভাল নহয় গতিকে আমি বেলেগ কিবা এটা উপায়হে উলিয়াব লাগিব। মই একো ভাবিয়ে পোৱা নাই। এতিয়া আৰু মোৰ দ্বাৰাও উপায় উলিওৱাটো সম্ভৱ নহ'ব। তেনেহলে কি হ'ব এতিয়া? মই কথা এটা ভাবিছো। কি? আইনা সহযোগ কৰিলে। আগবঢ়োৱা হৈছে নতুন সুপার স্প্লেন্ডার 125 সিসি সুপার পাওয়ার আর সুপার স্টাইলৰ হৈতে কুয়েকা রোডস ফিউল ফর দ্য রিয়েল ফিট বাহামাস কিপ চিলিং কিপ ফ্লিপিং